হেল্ল' এভ্ৰি ওৱান মই প্ৰিয়ামী গগৈয়ে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এইবছৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে সুফা বৃত্তি পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীয়ে চাওক বিজ্ঞানৰ আজিৰ পাৰ্ট টু ভিডিঅ'টো আৰু আপোনালোকে যদি পাৰ্ট ওৱান ভিডিঅ'টো নাই চোৱা তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাই ল'ব এই ভিডিঅ'টো বিশেষকৈ অষ্টম আৰু নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰা হৈছে যদিও বাকীসকল ছাত্ৰ ছাত্ৰীও চাই জানি থোৱাটো ভাল কিয়নো এই প্ৰশ্নোত্তৰসমূহ যিকোনো বৃত্তি পৰীক্ষাত অহাৰ সম্ভাৱনা বহুত দে হওকচোন ভিডিঅ'টো আৰম্ভ কৰো একৈছ নম্বৰ কয়লাতকৈ কেৰাচিন সোনকালে জুই জ্বলে কিয়নো ক কেৰাচিনত বেছি অক্সিজেন থাকে ঘ কেৰাচিন জুলীয়া পদাৰ্থ ঘ কয়লা মাটিৰ তলত থাকে ঘ কেৰাচিনৰ জ্বল উষ্ণতা কম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ কেৰাচিনৰ জলন উষ্ণতা কম বাইছ নম্বৰ কাৰ্বনৰ কোনটো বহুৰূপ বিদ্যুতৰ সুপৰিবাহী ক হীৰা ঘ কয়লা গ্ৰেফাইট ঘুদ্ধ উত্তৰটো হৈছে গ্ৰেফাইট তেইছ নম্বৰ প্ৰকৃতিত মুক্ত অৱস্থাত পাব পৰা এটা ধাতু হৈছে ক হীৰা খ প্লেটিনাম গদিয়াম ঘ লো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খেতি চৌবিশ নম্বৰ সমান পৰিমাণৰ গৰম চাহ একে সময়তে চাৰিটা ধাতুৰ পাত্ৰত ঢালি দিয়া হ'ল পাত্ৰকেইটাৰ বাহিৰ ফালে ভিন্ন ৰং কৰা হৈছে তলৰ কোনটো পাত্ৰত চাহখিনি সোনকালে ঠাণ্ডা হ'ব ক খহটা কলা ৰঙৰ খ খহটা বগা ৰঙৰ গ চিকচিকীয়া কলা ৰঙৰ ঘ চিকচিকীয়া বগা ৰঙৰ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক খহতা কলা ৰঙৰ পঁচিছ নম্বৰ বৰফ গলিলে সেই মুহূৰ্তত পানীখিনিৰ উষ্ণতা ক বাঢ়িব খ কমিব গ একেই থাকিব ঘ ক'ব নোৱাৰি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ একেই থাকিব ছাব্বিছ নম্বৰ মৌ মাখিৰ অনিষিদ্ধ কণীবোৰৰ পৰা কি হয় ক মাইকী মোৰ জন্ম ঘ ৰাণী মোৰ জন্ম গ মতা মোৰ জন্ম ঘ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ মতা মোৰ জন্ম সাতাইছ নম্বৰ চিত্ৰত দেখুওৱা প্ৰজনন পদ্ধতিটো হ'ল ক দ্বি বিভাজন খ মুকুলন গ বহু বিভাজন ঘ ৰেণুগঠন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খকুলন আঠাইছ নম্বৰ গোলকীয় উত্থাপনৰ বাবে তলৰ কোনটো দায়ী নহয় ক কাৰ্বন ডাই অক্সাইড খিথেন গ জলীয় বাষ্্প ঘ সূৰ্য্য ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘূৰ্য ঊনত্ৰিশ নম্বৰ তলৰ কোনটো পদাৰ্থ বিদ্যুতৰ সুপৰিবাহী ক গ্ৰেফাইট খীৰা ঘাইট ঘ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক গ্ৰেফাইট ত্ৰিশ নম্বৰ এটা প্ৰলম্বনৰ উদাহৰণ হৈছে কোণপানী খেনীৰ দ্ৰব্য গ বোকা পানী ঘ নিমখৰ দ্ৰব্য ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ বোকা পানী একত্ৰিছ নম্বৰ বৰফৰ কোনটো ধৰ্মৰ বাবে উপৰিভাগ গোট মৰা হৰ্ট এটাটো মাছ জীয়াই থাকিব পাৰে ক বৰফৰ ঘনত্ব কম ঘ বৰফ পোহৰৰ ভাল প্ৰতিফলক গ বৰফ তাপৰ কুপৰিবাহী ঘ আটাইকেইটা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ বৰফ তাপৰ কোপৰিবাহী বত্ৰিশ নম্বৰ তলৰ কোনটো নিৰ্দিষ্ট কোষ কেন্দ্ৰ নাই ক বেক্টেৰিয়া খউৰন গ এমিবা ঘ উদ্ভিদ কোষ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক বেক্টেৰিয়া তেত্ৰিছ নম্বৰ বসন্তৰ প্ৰতিষেধক চিতা আৱিষ্কাৰ কৰিছিল ক লুই পেষ্টিয়ৰে ঘ আলেকজেণ্ডাৰ ফ্লেমিঙে ঘ এডৱাৰ্ড জেনাৰে ঘ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ এডৱাৰ্ড জেনাৰে চৌত্ৰিছ নম্বৰ তলৰ কোনবিধ ৰোগ বেক্টেৰিয়াৰ দ্বাৰা হয় ক পলিঅ' খ সৰু আই গ কলেৰা ঘ হেপাটাইটিছ বি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ কলেৰা পঁয়ত্ৰিশ নম্বৰ ঘেঁহুৰ ৰাষ্ট ৰোগ কিহৰ দ্বাৰা হয় ক বেক্টেৰিয়া খ ভাইৰাছ গ ভেঁকুৰ ঘ হেলাই ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ ভেঁকুৰ ছয়ত্ৰিশ নম্বৰ তলৰ কোনবিধ সাংশ্লেষিক আঁহ ক কপাহ খন গ নাইলন ঘ পাঠ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ নাইলন সাতত্ৰিশ নম্বৰ সাধাৰণ উষ্ণতাত জুলীয়া অৱস্থাত পোৱা একমাত্ৰ ধাতুটো হ'ল ক লো খাম গ পাৰা ঘ কেলচিয়াম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ পাৰা আঠত্ৰিছ নম্বৰ তলৰ কোনবিধ ধাতু নহয় ক এলুমিনিয়াম কো গ কাৰ্বন ঘটাম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ কাৰ্বন ঊনচল্লিছ নম্বৰ তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয় ক কয়লা খ পেট্ৰলিয়াম গ কেৰাচিন ঘ কাছ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘল্লিছ নম্বৰ অন্তৰ্নিশেশন ঘটে ক স্ত্ৰী দেহত ঘৰৰ বাহিৰত ঘ পুৰুষৰ দেহত ঘ পুৰুষৰ দেহৰ বাহিৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক্ৰী দেহত